মুখত অক্সিজেন মাস্ক আৰু হাতত জাতীয় পতাকা লৈ কাজিৰঙাত এজন যুৱক। ইতিমধ্যে 13খনকৈ জিলা পদব্ৰজা ভ্ৰমণ কৰি কাজিৰঙাত উপস্থিত হৈছে যুৱকজন। যুৱকজনক সহায় কৰিছে বন বিভাগ তথা আৰক্ষীয়ে। প্ৰকৃতি সুৰক্ষা তথা পলিথিন মুক্ত অসম গঢ়াৰ স্বাৰ্থত দৰং জিলাৰ পৰা পদব্ৰজে সমগ্ৰ অসম ভ্ৰমণ কৰা এই যুৱকজন হৈছে গৌৰী শংকৰ কলিতা। বিগত বৰ্ষৰ 24 ডিচেম্বৰৰ পৰা অসম ভ্ৰমণৰ উদ্দেশ্যে যাত্ৰা আৰম্ভ কৰা যুৱকজন উপস্থিত হয় কাজিৰঙাত। কাজিৰঙাত উপস্থিত হৈ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰে যুৱকজনে। দেশৰ সুৰক্ষাৰ স্বাৰ্থত প্ৰাণ আহুতি দিয়া শ্বহীদ সৈনিক তথা বন কৰ্মীসকললৈ তেওঁ উৎসৰ্গা কৰে এই যাত্ৰা। ইপিনে ৰক্তদানৰ উপকাৰিতা, ৰক্তদানৰ সজাগতা সম্পৰ্কেও তেওঁ সজাগতা সৃষ্টিৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰা বুলি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰে। উল্লেখ্য যে 2019 চনত অসমৰ পৰা দিল্লীলৈকে খোজকাঢ়ি ভ্ৰমণ কৰিছিল যুৱকজনে। পৰৱৰ্তী সময়ত অসমৰ আটাইকেইখন জিলা পদব্ৰজে ভ্ৰমণ কৰি সজাগতা অব্যাহত ৰাখিব যুৱকজনে। নমস্কাৰ, সমূহ অসমবাসী ৰাইজৰ লগতে কাজিৰঙাবাসীলৈ আন্তৰিক ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ। আৰু অসম আৰক্ষীৰ সহযোগত আৰু আমাৰ যি ফৰেষ্ট ডিপাৰ্টমেণ্ট আছে, ফৰেষ্ট ডিপাৰ্টমেণ্টৰ সহযোগত এই যাত্ৰা দৰং জিলা আৰক্ষী অধীক্ষক কাৰ্যালয়ৰ পৰা দৰং জিলাৰ উপায়ুক্ত কাৰ্যালয় আৰু দৰং জিলাৰ প্ৰেছ ক্লাবৰ পৰা এই যাত্ৰা আৰম্ভ হৈছিলে বৃক্ষৰোপণেৰে 2021 বৰ্ষৰ 24 ডিচেম্বৰত। খোজকাঢ়ি গোটেই অসম 35খন জিলাৰ পদপথে যাত্ৰা কৰিম। আৰু এই ক্ষেত্ৰত বৰ্তমান ইতিমধ্যে 13খন জিলা সমাপ্ত হৈছে। উদ্দেশ্য প্ৰকৃতি সুৰক্ষা, ৰক্তদান, এই সজাগতা অভিযানটো, ৰক্তদান আৰু প্ৰকৃতি সুৰক্ষাৰ যি সজাগতা অভিযান আৰম্ভ কৰিছোঁ, প্ৰতিটো খোজ আমাৰ যিসকল বনকৰ্মী বন সুৰক্ষাৰ বাবে লাগি থাকোঁতে মৃত্যুবৰণ কৰিছে, যিসকল ভাৰতীয় সৈনিকৰ মৃত্যু হৈছে, যিসকল অসম আৰক্ষীৰ মৃত্যু হৈছে, শ্বহীদ হৈছে, তেওঁলোকৰ আত্মা চিৰশান্তি কামনা কৰি তেওঁলোকৰ স্মৃতিত এই যাত্ৰা উৎসৰ্গা কৰা হৈছে। মোৰ ঘৰ হৈছে দৰং জিলা, মোৰ থানা চিপাঝাৰ, আৰু লগতে মোৰ গাঁওখনৰ নাম হৈছে ভেৰুৱা দল আৰু মোৰ নাম শ্ৰী গৌৰী শংকৰ কলিতা। এতিয়ালৈকে মই এনেকৈ বুলি কওঁতে মই 2019 বৰ্ষৰ 30 ডিচেম্বৰ দেলহিলৈকে গৈছিলোঁ। দেলহি 1 মাৰ্চত গৈ ৰাষ্ট্ৰপতি ভৱনৰ সন্মুখত পাইছিলোঁ। তাৰপিছত এনেকৈ দৰং জিলাত বিভিন্ন কাৰ্যসূচী লৈ আহিছিলোঁ, পদযাত্ৰাৰ লগতে বৃক্ষৰোপণৰ কাৰ্যসূচীৰে। আৰু ইতিমধ্যে এতিয়া আকৌ দীঘলীয়া এক অনুষ্ঠান হিচাপে দীঘলীয়া পদযাত্ৰা বুলি ক'লে এই অসম যাত্ৰাটো আৰম্ভ হৈছে। আৰক্ষীয়ে সুৰক্ষা দিয়ে, হয় নিশ্চয়। অসম আৰক্ষীৰ সঞ্চালক ভাস্কৰ জ্যোতি মহন্ত ছাৰে যি মোক সহায় সহযোগিতা আগবঢ়াইছে সেয়া মই কৃতজ্ঞতা স্বীকাৰ কৰিবই লাগিব। আৰু লগতে এই ক্ষেত্ৰত সহায় কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱে। নিউজ টেক্স ৰিপৰ্ট, কাজিৰঙা লাইভ। অত্যাৱশ্যকীয় সামগ্ৰী সুলভ মূল্যত ক্ৰয় কৰিবলৈ আহক বোকাহাট JDSC মহাবিদ্যালয় সমীপৰ গোস্বামী ট্ৰেডাৰ্ছলৈ। গোস্বামী ট্ৰেডাৰ্ছ যোগাযোগ কৰক 9678295217 আৰু 7098603199 নম্বৰত। দিছ নিউজ ইজ স্পনচৰ্ড বাই ইউনাইটেড 21 হোটেল এণ্ড ৰিজৰ্ট কাজিৰঙা। ফৰ এচিষ্টেন্স এণ্ড বুকিংছ টক টু 8170011344. Love You Resort Kaziranga. For assistance and bookings, talk to 8822231163.